নিউজৰ সৈতে ষ্টুডিঅত মই নৱ গগৈ আৰু চচলত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ধৰ্ণা কাৰ্যসূচী আৰু বহুকেইটা দাবীৰে চচলত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে আৰু বসুন্ধৰা আঁচনিৰ জৰিয়তে কিমান থলুৱাক মাতি দিলে ৰাজহুৱা কৰক লগতে গুৱাহাটীৰ থলুৱা লোকক মাটি পট্টা প্ৰদান কৰক উচ্ছেদ সম্পূৰ্ণৰূপে বন্ধ কৰক লগতে উচ্ছেদিতসকলৰ পুনৰ সংস্থাপন আৰু উপযুক্ত ক্ষতিপূৰণ প্ৰদান কৰক ইত্যাদি দাবীৰে এইবাৰ গুৱাহাটীৰ চচলত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত জনাইছোঁ সবিশেষ দি ক্ৰছকাৰেণ্টৰ দৰ্শকসকলক যে গুৱাহাটী চচলত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ধৰ্ণা কাৰ্যসূচী গুৱাহাটী থলুৱা লোকক মাটি পট্টা প্ৰদান কৰক ইত্যাদি দাবীৰে প্ৰতিবাদত নামিছে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু উচ্ছেদ সম্পূৰ্ণৰূপে বন্ধ কৰক এই দাবী উত্থাপন কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আৰু লগতে উচ্ছেদিতসকলক পুনৰ সংস্থাপন আৰু উপযুক্ত ক্ষতিপূৰণৰ প্ৰদান কৰাৰ দাবী উত্থাপন কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। এই মুহূৰ্তত জনাইছোঁ সবিশেষ দি ক্ৰছকাৰেণ্টৰ দৰ্শকসকলক যে গুৱাহাটীৰ চচলত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ধৰ্ণা কাৰ্যসূচী আৰু গুৱাহাটীৰ থলুৱা লোকসকলক মাটিৰ পট্টা প্ৰদান কৰা লগতে উচ্ছেদ সম্পূৰ্ণৰূপে বন্ধ কৰি আৰু উচ্ছেদিতসকলক পুনৰ সংস্থাপন কৰা আৰু উপযুক্ত ক্ষতিপূৰণৰ দাবীত এই ধৰ্ণা কাৰ্যসূচীৰ ৰূপায়ণ কৰিছে আৰু শেহতীয়াকৈ চৰকাৰে ভিন্ন ঠাইত অবিচাৰভাৱে কৰা উচ্ছেদক লৈ এই প্ৰতিবাদী কাৰ্যসূচী আৰু মাটিৰ পট্টা প্ৰদান আৰু উচ্ছেদ বন্ধ কৰাৰ দাবীত এই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু সমান্তৰালকৈ অসম চৰকাৰ হাই হাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হাই হাই ধ্বনিয়ে উত্তাল কৰি তুলিছে পৰিৱেশ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আৰু গুৱাহাটী চচলত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এনেদৰে কেইবাটাও দাবী সম্বলিত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে লগতে তেখেতসকলৰ দাবীসমূহ হৈছে যে গুৱাহাটীৰ থলুৱা লোকসকলক মাটিৰ পট্টা প্ৰদান কৰা আৰু উচ্ছেদ সম্পূৰ্ণৰূপে বন্ধ কৰি উচ্ছেদিতসকলক পুনৰ সংস্থাপন কৰা আৰু উপযুক্ত ক্ষতিপূৰণৰ দাবীত এই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমাৰ সাংবাদিক দৃষ্টিৰূপা বৰদলৈয়ে যুগুত কৰা অৰ্থাৎ পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছে। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বৃহৎ প্ৰতিবাদ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে গুৱাহাটীৰ যিসমূহ থলুৱা লোকসকলক তেওঁলোকৰ ভূমিৰ পট্টা প্ৰদান কৰাৰ লগতে উচ্ছেদসমূহ বন্ধ কৰাৰ প্ৰতিবাদত উত্তাল চচলত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰা তেওঁলোকক পুনৰ পৰা জানিব বিচাৰিম যে তেওঁলোকক আপোনালোকৰ দাবীসমূহ কি আমাৰ স্পষ্ট কথা যিকোনো মূল্যৰ বিনিময়ত গুৱাহাটীবাসীক মাটি পট্টা দিবই লাগিব গুৱাহাটী পাহাৰ জলাশয় বনাঞ্চল চৰকাৰী ভূমিত বসবাস কৰা দীৰ্ঘদিনৰ পৰা বসবাস কৰা সকলো পৰিয়ালক মাটি দিব লাগিব ইতিমধ্যে চৰকাৰে গুৱাহাটীৰ পাহাৰ অঞ্চলসমূহত তেওঁলোকে উচ্ছেদ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে এই তেওঁলোকৰ যি উচ্ছেদ সম্পৰ্কীয় সিদ্ধান্ত এই সিদ্ধান্ত অতি শীঘ্ৰে বাতিল কৰিবলৈ আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে দাবী উত্থাপন কৰিছোঁ আচলতে হিমন্ত বিশ্ব শৰ্মাৰ দিনত অসমৰ মানুহ চৰম প্ৰতাৰণাৰ সন্মুখীন হৈছে গুৱাহাটীবাসীয়ে চৰম প্ৰতাৰণাৰ সন্মুখীন হৈছে তেওঁলোকে নিৰ্বাচনৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী পাহাৰত থকা লোকসকলক মাটিৰ দিম বুলি তেওঁ নিশ্চয়তা প্ৰদান কৰিছিলে তেওঁ কৈছিলে যে স্বৰ্গীয় ৰাইজ আপোনালোকক মাটি লাগিবনে নালাগে মাটিৰ অধিকাৰ লাগিবই এই উক্তি হিমন্ত বিশ্ব শৰ্মাৰ আছিল কিন্তু আজিৰ তাৰিখত তেওঁৰ যি উক্তি দাঙি ধৰিছিলে নিৰ্বাচনৰ পূৰ্বে তাৰ বিৰুদ্ধে গৈ এতিয়া উচ্ছেদ কৰিবৰ কাৰণে যি সিদ্ধান্ত চলাইছে এই সিদ্ধান্ত আমি কেতিয়াও মানি নলওঁ তেখেতে মাটি দিয়াৰ কথাকৈ শেহতীয়াকৈ আপুনি বৰবাৰী শিলখাকু বিলৰ পাৰত দীৰ্ঘদিন বসবাস কৰি থকা থলুৱা খিলঞ্জীয়া ওপৰত উচ্ছেদ কৰিছে তেওঁলোকে বড়ো মানুহক উচ্ছেদ কৰিছে তেওঁলোকে মিচিং মানুহক উচ্ছেদ কৰিছে অসমৰ থলুৱা খিলঞ্জীয়াক উচ্ছেদ কৰিছে সেই একেটা সময়তে তেখেতে বদৰুদ্দিন আজমলক 16 বিঘাকৈ মাটি দিছে এই শিলখাকু বিলৰ পাৰত তেখেতৰ দিনতে আপোনালোক সকলোৱে জানে তেওঁ ৰাজনৈতিক সচিব আছিল এতিয়া মন্ত্ৰী হ'ল জয়ন্ত মল্ল বৰুৱাই এই শিলখাকু বিলৰ ওচৰৰ বুন্দাজানৰ মাটি পুতি তেখেতৰ ঘৰলৈ ৰাজবাট বনাইছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি যি নীতি গ্ৰহণ কৰিছে কেৱল বাচি বাচি দুখীয়া মানুহক উচ্ছেদ চলাইছে এই সিদ্ধান্ত আমি কেতিয়াও মানি নলওঁ অতি শীঘ্ৰে আমি গুৱাহাটীৰ লাখ লাখ মানুহে ৰাজপথলৈ আহি আপোনাক কেতিয়াও আচলতে আমি শান্তিত বহি থাকিব নিদিওঁ দিছপুৰৰ গাদীত আপোনাৰ গাদীত দখল কৰিবৰ কাৰণে আমি সাজু হ'ম গুৱাহাটীবাসীক যেতিয়ালৈকে আপুনি মাটি নিদিব তেতিয়ালৈকে আমাৰ এই সংগ্ৰাম অব্যাহত থাকিব আৰু জংগীৰ বন অব্যাহত থাকিব সেই কথাটো আজি সকীয়াই দিলোঁ আৰু এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে যিহেতু যিবোৰ থলুৱা লোকসকল সেই থলুৱা লোকসকলক উচ্ছেদ কৰি তেওঁলোকৰ ভূমি পট্টা প্ৰদান কৰিবলৈ এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এনেদৰে বিশাল প্ৰতিবাদ সাব্যস্ত কৰিছে চচলত আৰু পুনতে জানিব বিচাৰিম বৰুৱাক আপোনালোকে জানে আজি মন্ত্ৰী বুন্দ
বুন্দাজান পুতি তেওর বীরকুসি নারেঙ্গিত টকা ঘরে যাবলে বুন্দাজান পুতি জলাখন আইন সম্পূর্ণরূপে ভঙ্গ করে রাস্তা বনায় দিছে এইখন সরকারে রামদেবক 3000 বিঘা মাটি একদিনাখনে দিছে এইখন সরকারে রেলওয়ে পরিত্যক্ত মাটি উত্তম বেরিয়া অরুণ বাজাদ আর ঋষি গুপ্তাক দিছে বনিয়াক দিছে এইখন সরকার আমি শুনেছো অমৃত শাহর পুতেক জয় শাহক এখন বিলাসী হোটেল খুলি দিবর কারণে ব্রহ্মপুত্র নৈসর্গিক পরিবেশ উপভোগ করে বিলাসী হোটেল খুলিবলৈ কামরূপ মহানগর ডিসি অফিস তো হেনু এতিয়া আপনাদের জানে হেঙ্গড়াবাড়ি আনিছে অমৃত শাহর পুতেকক মাটি দিবলৈ ডিসি অফিসকে ভাঙি পেলাইছে আপনাদের দেখিছে হেঙ্গড়াবাড়ি আনিছে বদরদিন আজমলক মাটি দিছে রামদেবক মাটি দিছে কিন্তু আমার কোনোবা বসুমতাই বড়ো পেগুক মাটি নিদিয়ে এইখনে হচ্ছে হিমন্ত বিশ্ব শর্মা সরকার আমার স্পষ্ট কথা কৃষক মুক্তি সংগ্রাম সমিতির নেতৃত্বত গুয়াহাটির থলুয়া মানুষের সহযোগত আমি যদি এইবারের আজির দিনটোর এটা যদি থলুয়া মানুষের ঘরত জে সি বি লগাই আমি সম্মুখের যুদ্ধ করিম হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আমার 22 জুন 2011 সনের আপনাদের ইতিহাস সুঁড়ি চাও তিনজন মানুষ বীরেন কলিতা শিবকুমার চৌহান রুহুল আলিয়ে প্রাণ আহুতি দিছে ফুলকুমলীয় শিশু রুহুল আলিয়ে জেরিনা বেগমে গুপ্তঘাতকর বলি হয়েছে আপনাদের জানে 2014 সনের 24 ফেব্রুয়ারি তারিখে প্রণব বড়ুয়ে মাটি বিচারি আত্মজাহ দিছে আজিও প্রণব বড়ুর পত্নী পূর্ণিমা বড়ুয়ে মাটি পোৱা নাই কিন্তু রামদেব আজমলক মাটি দিয়ে এখন সরকারে আমি সরকারক কব বিচারিছো আজির দিনটোর এটা যদি থলুয়া মানুষের ঘর আঙুলি টুয়াই আমি আঙুলি ভাঙি দিম কৃষক মুক্তি সংগ্রাম সমিতিয়ে কোনো থলুয়া মানুষ আমি ঘর হাত দিবলে নিদিও স্পষ্টকে আমি ঘোষণা করেছি মাটি দিছে হিমন্ত বিশ্ব শর্মার পত্নীক 29 বিঘা মাটি দিছে আমিনগাঁওত প্রাইভেট স্কুল খুলিবলে তেওঁলোকে মাটি দিছে অরুণ গুপ্তা ঋষি গুপ্তা অরুণ বেরিয়া আর গৌতম বাজাজক তেওঁলোকে এওঁলোকক মাটি দিছে বদরদিন আজমলক মাটি দিছে কিন্তু ইয়াৰ থলুয়া মানুহক মাটি দিয়া নাই তেওঁলোকে বসুন্ধরা আসনির জড়িয়ে কত কিমান মাটি দিলে থলুয়া মানুহক রাজহুয়া করবলে আমি হিমন্ত বিশ্ব শর্মাক দাবি জানাইছো আপনি রাজহুয়া করক বসুন্ধরা 0.1 আর বসুন্ধরা 0.2 জড়িয়ে কত কেটা থলুয়া পরিয়ালক মাটির পত্তা দিছে আপনাদের রাজহুয়া করক তেওঁলোকে কেবল বনিয়াক মাটি দিছে তেওঁলোকে কেবল বদরদিন আজমলক মাটি দিছে তেওঁলোকে কোনবা গুপ্তা বেরিয়া বাজাজক মাটি দিছে রামদেবক মাটি দিছে হিমন্ত বিশ্ব শর্মার পত্নীক মাটি দিছে জয়ন্ত মল্ল বৰুৱা ঘরে যাবলে মাটি দিছে কিন্তু আমার থলুয়া মানুষক তেওঁলোকে মাটি দিয়া নাই কৃষক মুক্তি সংগ্রাম সমিতি স্পষ্টভাবে আমি কৈছো তেওঁলোকে রাজহুয়া করক গতিকে এই তেওঁলোকে যে আসনি লৈছে বসুন্ধরা আসনি তারপরে ইয়াতে উপস্থিত থকা গুয়াহাটির কোনো পরিয়ালে মাটির পত্তা পাবলে সক্ষম হওয়া নাই গতিকে আমি সরকারক দাবি জানাইছো আমি ভিক্ষা করা নাই বন অধিনিয়ম আইন 2006 অধীনত গুয়াহাটির মানে মাটি পাব লাগে 1886 ল্যান্ড পলিসি মতে ভূগ দখল করে থাকা 15 বছর ধরে ভূগ দখল করে থাকা মানে মাটির পত্তা পাব লাগে আপনাদের আইনমতে আমাক মাটি দিয়ক যদি আইনমতে আমাক মাটি নিদি আপনাদের বঞ্চিত করে আমি কেতিয়াও এই কথা মানি নলও আর উচ্ছেদ করবলে আহিলে আমার রক্তাক্ত পরিবেশ সৃষ্টি হব আমি আজ বিধানসভার মজিয়ালয় চচলৰ এই বার্তা প্রেরণ করছো এইদরে প্রতিবাদ সাব্যস্ত করেছে যেহেতু যুদ্ধ থলুয়া লোক সে থলুয়া লোক সকল ভূমি পত্তা প্রদান করক আর হিমন্ত বিশ্ব শর্মায় যে প্রতিশ্রুতি দিয়েছিল সেই প্রতিশ্রুতি পূরণ কারণে ভূমি যে মাটি পত্তা প্রদান করার কথা আসলে থলুয়া লোক সকল মাটি পত্তা দিয়া নাই এইদরে আজি সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করেছে গুয়াহাটির থলুয়া লোকর ভূমির অধিকার প্রদান করার যুদ্ধ ভূমি পত্তা দিয়া নাই সেই প্রতিবাদতে আজি পুনের চচলত এইদরে প্রতিবাদ সাব্যস্ত করেছে কৃষক মুক্তি সংগ্রাম সমিতিয়ে গুয়াহাটীবাসী যুদ্ধ উচ্ছেদ করে আছে বিশেষ শিল হাকুত যে উচ্ছেদ হয়েছে সেই উচ্ছেদ সকল ক্ষতিপূরণ দিয়া বা ক্ষতিপূরণ প্রদান করবলে দাবিতে আজি কৃষক মুক্তি সংগ্রাম সমিতিয়ে এইদরে চচলত প্রতিবাদ সাব্যস্ত করে।